নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম জনাইছো এই চেনেলৰ আৰু এখন নতুন টেক ভিডিঅ লৈ আজি আপোনালোকক দেখুৱাম যে এনেকুৱা চেনেল আৰ্ট কেনেকৈ বনাব আৰু কেনেকৈ লগাব দেৰি নকৰি বলক আমি ভিডিঅটো ষ্টাৰ্ট প্ৰথমে আপোনাৰ প্লে ষ্টৰৰ পৰা এখন এপ ডাউনলোড কৰিব লাগিব যেটোৰ নাম হ'ল পিকচাৰ ল্যাব মই এটো লিংক ডেসক্ৰিপশন বক্সত দি দিম হে তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব প্ৰথমে তলত যিবিলাক দেখিবলৈ পাইছে এইবিলাক ব্যাকগ্ৰাউণ্ড এটা সিলেক্ট কৰি লওক ইয়াৰ পৰা যিকোনো এটা ব্যাকগ্ৰাউণ্ড লৈ লওক ব্যাকগ্ৰাউণ্ড লোৱাৰ পিছত ওপৰত যি প্লাস চিহ্নটো আছে সেইটো ক্লিক কৰাৰ পিছত টেক্সটত ক্লিক কৰাৰ পিছত নিউ টেক্সট বুলি এটা অপচন আছে এটো ডবল ট্যাপ কৰি দিয়ক দুটা টিপ দিয়ক তাৰ পিছত নিউ টেক্সট বুলি এটো কাটি দি আপোনাৰ যি লিখিব লাগে এটো ইয়াত লিখি দিয়ক ধৰক মই প্লিজ সাবস্ক্ৰাইব মাই চেনেল টু লিখাৰ পিছত এনেকৈ অবজেক্ট কৰি ল'ব অলপ ছোটো কৰি দিলে তাৰ মানে মোবাইলত ধুনীয়াকৈ দেখিবলৈ পাব এনেকৈ অবজেক্ট কৰিব ধুনীয়াকৈ অবজেক্ট কৰি পেলাই ইয়াত কালাৰ দিবলৈ হলে কালাৰ বুলি এটা অপচন আছে সেইটো ক্লিক কৰিব কালাৰ তাৰ পিছত ইয়াৰ পৰা মই দিছো ৰেড কালাৰটো যি কালাৰ লাগে সেই কালাৰ দিব পাৰিব ইয়াৰ পৰা তাৰ পিছত আকৌ প্লাসত টিপ দিয়ক টেক্সটত টিপ দিয়ক দুটা টিপ দিয়ক টেক্সটত তাৰ পিছত ইয়াত ইবিলাক কাটি পেলাই আকৌ যি লিখিব লাগে লিখক আৰু ওপৰত ওকেত ক্লিক কৰি দিয়ক আৰু ইয়াৰ পৰা অবজেক্ট কৰি লওক ধুনীয়াকৈ লগাই ল'ব এনেকৈ অলপ ছোটো দিলে তাৰ মানে আমি তো মোবাইলেৰে ইউটিউব খন খুলিছো ইউটিউব মোবাইলত ধুনীয়াকৈ দেখিবলৈ পাম সেইকাৰণে অলপ ছোটো কৰি দিব আপোনাৰ আৰ্টখন বনোৱা হলে তে আৰ্টটো সেভ কেনেকৈ কৰিব থ্ৰী ডটত ক্লিক কৰি দিব আৰু ইয়াত ইমেজ সাইজ বুলি এটা অপচন আছে এটো ক্লিক কৰিব আৰু এটো কাস্টম এটা অপচন আছে এটো ক্লিক কৰি ইয়াত ইউটিউব চেনেল ব্যানাৰত ক্লিক কৰিব আৰু ওকে ক্লিক কৰিব আকৌ থ্ৰী ডটত ক্লিক কৰিব এক্সপোৰ্ট ইমেজ তাৰ পিছত সেভ টু গ্যালাৰি আপোনাৰ সেভ হৈ গলে তে আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি লওক ওপেন কৰাৰ পিছত ডেস্কটপ সাইটত যাওক আপোনাৰ যি চেনেল লগাব লাগে এই চেনেলটো ডেস্কটপ সাইটত কৰি লওক তাৰ পিছত আপোনাৰ চেনেল লোগোটো ক্লিক কৰক ইউআৰ চেনেলত ক্লিক কৰক তাৰ পিছত ইয়াত যি চেনেল আৰ্টখন আছে হেতুত ক্লিক কৰক তাৰ পিছত ইয়াত সিলেক্ট এ ফটো ফ্ৰম ইউআৰ কম্পিউটাৰ এটোত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত ইয়াত ফাইলত ক্লিক কৰিব এটোত ক্লিক কৰাৰ পিছত ইয়াত ফাইলত ক্লিক কৰক ক্লিক কৰাৰ পিছত এতিয়া যে ফটোটো আপুনি বনাইছিল আৰ্টটো হেতু ক্লিক কৰক আৰু এনেকৈ লোডিং হ'ব তাৰ পিছত ইয়াত অবজেক্ট কৰি লওক আপুনি ইয়াত অবজেক্ট কৰি ল'ব পাৰিব অবজেক্টত ক্লিক কৰক আৰু ইয়াৰ পৰা যিটো স্পষ্ট কৰি দেখিবলৈ পাইছে হেতু তাৰ মানে আপোনাৰ মোবাইলত তেনেকৈ দেখিবলৈ পাব ধুনীয়াকৈ অবজেক্ট কৰি লওক এটো এতিয়া আপোনাৰ ল্যাপটপত আপোনাৰ লোগোটো এনেকুৱা পাব আৰু কম্পিউটাৰত এনেকুৱা আৰু মোবাইল ফোনত এনেকুৱা দেখিবলৈ পাব তো এতিয়া আপুনি সিলেক্টত ক্লিক কৰক আপোনাৰ চেনেল আৰ্ট লগোৱা হ'ল
দেখিবলৈ পালে কেনেকৈ চেনেল আৰ্টখন লগাব লাগে আপোনালোকক ইউটিউবত মই দেখুৱাই দিওঁ ইউটিউবখন ওপেন কৰিলোঁ আৰু যি চেনেলত মই আৰ্টটো লগাইছোঁ চেনেল গৈ আপোনালোকক দেখুৱাই দিম দেখিবলৈ পালে আপোনালোকে যে প্লিজ সাবস্ক্রাইব মাই চেনেল মehidil গেমিং চেনেল আৰ্টটো এতিয়া বনাইছিল এইটো কেনেকৈ লগাব তো আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা কিবা এটা শিকিবলৈ পালে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহলে মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব আৰু কাষতে এই বেল আইকনটো আছে এইটো ক্লিক কৰি দিব এনেকুৱা ভিডিঅ' আপুনি প্ৰতিদিনে আপডেট পাই থাকিব